ছাত্র ছাত্রী সকল 5.2 অনুশীলনী কোয়েশ্চন নম্বর 16 পৰা 20 লৈকে এই পাঁচটা কোয়েশ্চনৰ সমাধান তোমালোকে এই ভিডিঅত পাবা। এতিয়া আমাৰ কোয়েশ্চন নম্বর 16 টো আৰম্ভ কৰো। কোয়েশ্চন নম্বর 16 টো মই কৈ দিছো, এটা সমান্তৰ প্ৰগতি তৃতীয় পদটো 16, সপ্তম পদটো পঞ্চম পদতকৈ 12 ডাঙৰ, সমান্তৰ প্ৰগতিটো নিৰ্ণয় কৰিব লাগে। ইয়াত তোমালোকৰ চোৱা প্ৰথম পদ আৰু সাধাৰণ অন্তৰ নাই, আমি সেই দুটা উলিয়াই ল'ব লাগিব। এতিয়া সমান্তৰ প্ৰগতি এটা নিৰ্ণয় কৰিবলৈ হ'লে সদায় কি লাগে জানিব লাগে, এ আৰু ডি। গতিকে আমি প্ৰথম পদ এ আৰু সাধাৰণ অন্তৰ ডি ধৰি লৈছোঁ। এতিয়া আমাক কি দিয়া আছে, দিয়া আছে কি দিয়া আছে যে তৃতীয় পদ, তৃতীয় পদ আমি কি বুলি লিখোঁ, সাধাৰণতে এ থ্ৰী বুলি লিখোঁ। গতিকে এ থ্ৰী মান কিমান হ'ব, 16। মানে এ থ্ৰী মানে তোমালোকৰ কি হ'ব, এ প্লাছ টুৱাইছ ডি। গতিকে মই আগৰ ভিডিঅ'ত তোমালোকক কৈছিলোঁ কেনেকৈ পাইছোঁ, যে থ্ৰী মাইনাছ ওৱান মানে ইয়াৰ পৰা ওৱান এটা কমাই দিব লাগিব, তাৰ লগত ডি পূৰণ কৰিব লাগিব। তাৰপিছত কি দিয়া আছে, সপ্তম পদ এ ছেভেন, এ ছেভেন সম্পৰ্কটো তোমালোকৰ কেনেকৈ বনিবগৈ। সপ্তম পদটো প্ৰশ্নমতে, সপ্তম পদটো মানে এ ছেভেন পঞ্চম পদতকৈ 12 ডাঙৰ, তাৰমানে পঞ্চম পদৰ লগত কি যোগ কৰিব লাগিব, 12 যোগ কৰিব লাগিব। এতিয়া সপ্তম পদ আমি কেনেকৈ পাম, এ প্লাছ 6d, পঞ্চম পদ কেনেকৈ পাম, এ প্লাছ 4d, আৰু এইপিনে আমাৰ 12টো থাকিব। এ দুইফালৰ পৰা আমি কিয় কাটি দিলোঁ, যে ই এফালে এটো লৈ আহিলে মাইনাছ হৈ আহিব, এইফালে প্লাছ এৰ লগত কটা যাব। 6d ওচৰলৈ 4d মাইনাছ কৰি আনিলোঁ, এইপিনে থাকিলে 12, 6d পৰা 4d গ'ল, কিমান থাকিলে 2d থাকিলে 12। এতিয়া ডিৰ মান উলিয়াব লগা হোৱাৰ কাৰণে দুইটো যিহেতু ডিৰ লগত পূৰণ হৈ আছে, গতিকে এই হৰণ হ'ব, কেইবাৰ পালোঁ, ছবাৰ পালোঁ, এতিয়া ডিৰ মান পালোঁ। এতিয়া ডিৰ মান পোৱাৰ পিছত আমি এৰ মান আমাক লাগিবই, এৰ মান পাবৰ কাৰণে সমীকৰণ ওৱানটো আমি ব্যৱহাৰ কৰিম। ডিৰ মান ক'ত বহাম, ওৱানত বহুৱাই, ওৱানত বহুৱাই আমি কি মান পাম, এৰ মান পাম, এ প্লাছ 2 × ডি মান কিমান পালোঁ, 6, ইকুৱেল টু সিফালে কিমান আছে, 16, এ প্লাছ 12 ইকুৱেল টু 16। গতিকে আমি কি পালোঁ, এইকণলৈকে ডি মান 6 পাই থৈছোঁ আৰু এ মান উলিয়াবলৈ গৈ আছোঁ। এতিয়া এ মান ওলালেই, 12টো ইফালে গুচি গ'লে কিমান হ'ব, 16 - 12। গতিকে আমি এ মান এতিয়া পামগৈ, এ মান কিমান পাম, মই ওপৰত লিখি দিছোঁ, এ মান হ'ব 16 - 12 ইকুৱেল টু কিমান পালোঁ, 4। গতিকে এ মান আমি কিমান পালোঁ, 4 পালোঁ। এতিয়া আমাৰ প্ৰগতিটো নিৰ্ণয় কৰিব লাগে, তাৰমানে সমান্তৰ শ্ৰেণীটো নিৰ্ণয় কৰিব লাগে। এতিয়া সমান্তৰ প্ৰগতিটো হ'ল, গতিকে সমান্তৰ প্ৰগতিটো হ'ল কি হ'ল, যে তোমালোকে প্ৰথমতে ফাৰ্ষ্ট টাৰ্ম পাতিবা, তোমালোকে এই কথাটো জানা, এ প্লাছ ডি, এ প্লাছ টুৱাইচ ডি, এ প্লাছ 3d, এই নিয়মটো তোমালোকে জানা চাগে। এই মতে তোমালোকৰ কাম, প্ৰথম পদ পাতিবা, প্ৰথম পদৰ লগত কি যোগ দিবা, ডি যোগ দিবা, তাৰমানে 4 + 6 কিমান হ'ব, 10, 10ৰ লগত আকৌ কিমান 6 দিবা, 6 প্লাছ কৰিবা, কিমান হ'ব, 16, আকৌ 16ৰ লগত কিমান প্লাছ কৰিবা, 6, কিমান হ'ব, 22, এনেকৈ ডট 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 কিমান পদ উলিয়াব লাগে আমাক কোৱা নাই। গতিকে আমি প্ৰথম পদটো পাতি ল'ব লাগিব, লৈ পেলাই তাৰ লগত সাধাৰণ অন্তৰ ডি মানটো যোগ কৰি কৰি গৈ থাকিলে দ্বিতীয় পদ তৃতীয় পদ এনেকৈ পাই গৈ থাকিম। এইটোৱে তোমালোকৰ উলিয়াবলগীয়া সমান্তৰ প্ৰগতি। এতিয়া আমি পিছৰ প্ৰশ্ন কৰিবলৈ আগবাঢ়োঁ। কোৱেশ্যন নম্বৰ 17 পঢ়ি দিছোঁ, 3, 8, 13 253, এই সমান্তৰ প্ৰগতিটো শেষৰ ফালৰ পৰা 20তম পদটো নিৰ্ণয় কৰা। এই অংকটো কৰা দুটা পদ্ধতি আছে, মই দুইটা পদ্ধতিয়ে তোমালোকৰ কাৰণে কৰি দিছোঁ। প্ৰথম তোমালোকে চোৱা, মই ইয়াত কৈছে যে শেষৰ ফালৰ পৰা, শেষৰ ফালৰ পৰা কৰিব লগা হ'লে আমি কি কৰিম, প্ৰথম নিয়মটোত আমি কি কৰিম, পদবোৰ ওলোটাই লিখিম, তেতিয়া এইটো প্ৰথম পদ হ'ব শেষৰ ফালৰ পৰা। তোমালোকে দেখিছা 3 পৰা 8 হৈছে, কিমান হৈছে, 5 বাঢ়িছে, আকৌ 8ৰ পৰা কিমান হৈছে, 5 বাঢ়িছে, ঠিক তেনেকৈ গৈ গৈ 253 হৈছে। 253 আগৰ পদটো পাবলৈ হ'লে আকৌ আমি কি কৰিব লাগিব, 5 এটা মাইনাছ কৰিব লাগিব, বিয়োগ কৰিব লাগিব, তেনেহ'লে কি পাম,
ওলটাই লিখিলে পদবিলাক 253, 248 আমি আকৌ এইখিনি শেষলৈকে 1383 পদবোৰ কিয় ওলটাই লিখিলোঁ কাৰণ কৈছে যে শেষৰ ফালৰ পৰা বিষ্টম পদ গতিকে শেষৰ ফালৰ পৰা আৰম্ভ কৰিলে ই কি হ'ব প্ৰথম পদ হ'ব গতিকে পদখিনি ওলটাই আমি লিখিলোঁ ইয়াত প্ৰথম পদ এ কিমান পালোঁ 253 আৰু ডি মান কিমান পালোঁ 248 253 কিমান হ'ল -5 আৰু বিষ্টম পদ হ'লে কি হ'ব তোমালোকে জানা বিষ্টম পদ হ'ব 20ৰ পৰা 1 মাইনাচ কমাই দিয়া মান 1 কমাই দিলে কিমান হ'ব এ প্লাছ 19 ডি এতিয়া 253 পালা 19 আছে ডি মান ইয়াত তোমালোকে বঢ়াই দিলা কিমান হ'ব 19ৰ লগত 5 পোন কৰিলে 5 × 19 = 95 প্লাছ মাইনাছ মাইনাচ আৰু 253 পৰা 95 মাইনাছ কৰাৰ পিছত 158 পালা এইটো এনচাৰ তোমালোকৰ হৈ গ'ল এতিয়া তোমালোকে যদি ওলোটাই নিলিখা যদি এ পিটো তোমালোকৰ একেটা আৰু ডি থকা মতেই হয় ওলোটাই নিলিখা তেতিয়া তোমালোকে এনটম পদৰ কথা এটা জানা চাগে এনটম পদ মানে এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি এইটো এনটম পদৰ তোমালোকৰ সূত্ৰ ইয়াত এনটম পদক আমি কি বুলি কৈছোঁ এল বুলি কৈছোঁ এতিয়া তোমালোকে চোৱা যেতিয়া এনটম পদ এল বুলি কৈছা যেতিয়া কিবা এটা পদ শেষৰ পদ এল থাকে তাৰ আগৰটো যদি পাব লগা হয় এলৰ পৰা কি কৰিব লাগিব সাধাৰণ অন্তৰটো বিয়োগ কৰিব লাগিব এতিয়া আমাৰ কে নম্বৰ পদ আমি সেইটো কি কৰিম এতিয়া এৰ লগত এ চোৱা আমাৰ কি হৈ আছে প্লাছ হৈ আছে এৰ লগত এ পদটো যোগ দিলে আমি কি পাম যে ইয়াৰ পিছৰ পদবিলাক পাম গতিকে ইয়াত যদি 2 দিয়া 2 - 1 তাৰমানে এইটো দ্বিতীয় পদ হ'ব যদি 3 দিয়া 3 - 1 তৃতীয় পদ হ'ব 3 - 1 হ'লে 2D হ'ব তৃতীয় পদ পাবা যদি আমি শেষৰ পদ এলৰ পৰা যদি এই পদটো তাৰমানে এন মাইনাছ ওৱান ইনটু ডিটো যদি মাইনাছ কৰি দিওঁ তেতিয়া কি ক'ম শেষৰ আগৰ পদটো আমি পাই যাম গতিকে তেতিয়া এলটো লাষ্ট পদটো আমাৰ কি হ'ব ইয়াত লাষ্ট পদটো প্ৰথম পদ হ'ব এইটো তেতিয়া এ হৈ যাব গতিকে এৰ ঠাইত তোমালোকে কি পাতিব লাগিব এই এইটো মান তোমালোকে একচুৱেলি এল হ'ব শেষৰ ফালৰ পৰা আৰম্ভ কৰিছোঁ নহয় ইয়াত এলটোৱে এ কাম কৰিছে তাৰপৰা বাকীখিনি তোমালোকৰ একে আছে 20টা পদ 20 - 1 ডিৰ মানটো ইয়াত পজিটিভ ওলালে এইকাৰণে যে আমি পদখিনি বিপৰীত ক্ৰমত লিখা নাই গতিকে 21ৰ পৰা 1 - কৰিলোঁ 19 পালোঁ 5 পূৰণ হৈ আছেই গতিকে 95 হ'লগৈ আৰু 95টো 250 পৰা মাইনাছ কৰাৰ পিছত কি পালোঁ 158 গতিকে দুইটা মেথডে শুদ্ধ মেথড তোমালোকে পৰীক্ষাত যিকোনো এটা এটেম্প কৰিব পাৰা গতিকে মই তোমালোকক দুইটা মেথডতে অংকটো সমাধান আগবঢ়ালোঁ এতিয়া কুৱেশ্যন নম্বৰ 18লৈ যাওঁ কুৱেশ্যন নম্বৰ 18 ইম্পৰ্টেণ্ট কুৱেশ্যন এটা সমান্তৰ প্ৰগতিৰ চতুৰ্থ আৰু অষ্টম পদ দুটাৰ যোগফল 24 আৰু ষষ্ঠ আৰু দশম পদ দুটাৰ যোগফল 44 সমান্তৰ প্ৰগতিৰ প্ৰথম তিনিটা পদ নিৰ্ণয় কৰিব লাগে এতিয়া তোমালোকক কি দিয়া আছে চতুৰ্থ প্ৰথম পদ আৰু সাধাৰণ অন্তৰ ধৰি ল'বা আমি এ আৰু ডি নিৰ্ণয় কৰিবই লাগিব তাৰ কাৰণে আমাক চৰ্ত সমীকৰণ দিছে আমি সমীকৰণ গঠন কৰি লওঁ চতুৰ্থ পদ আৰু অষ্টম পদ যোগ কৰিছোঁ এ ফ'ৰ আৰু এ এইট ইকুৱেল টু 24 এ ফ'ৰ মানে তোমালোকক জানাই চাগে এ প্লাছ 3D এ এইট মানে হ'ল এ প্লাছ 7D এতিয়া কি হ'ব যিহেতু আমাৰ গোটেইখিনি যোগচিনে আছে এতিয়া বন্ধনী নুখুলিলেও তোমালোকে কাম কৰিব পাৰিবা এ এ কিমান হ'ব 2A 3D 7D কিমান হ'ব 10D ইকুৱেল টু 24 এই সকলো পদকে 2A 10A 24 সকলোকে তুমি 2ৰে ডিভাইড কৰি দিয়া 2ৰে ডিভাইড যায় 2ৰে ডিভাইড কৰিলে 2টো কটাগৈ এ থাকিব 10ক হৰণ কৰিলে কিমান হ'ব ডিভাইড কৰিলে 5 হ'ব 24ক হৰণ কৰিলে কিমান হ'ব 12 হ'ব সমীকৰণ তোমালোকে 1 দিয়া আৰু এটা চৰ্ত তোমালোকক দিয়া আছে ষষ্ঠ পদ A6 দশম পদ A10 ইকুৱেল টু কিমান দিয়া আছে 44 ষষ্ঠ পদক আমি কি লিখিম এ প্লাছ 5D তাৰপিছত দশম পদক এ প্লাছ 9D ইকুৱেল টু 44 ইয়াত ঠিক তেনেকৈ এ আৰু এ কিমান হ'ব 2A 5D 9D 9 + 14 14D ইকুৱেল 44 ইয়াকো তোমালোকে 2ৰে সকলোকে হৰণ কৰি দিয়া 2ৰে হৰণ কৰিলে এইটো এ হ'ব 2ৰে হৰণ কৰিলে এইটো 7D হ'ব 2ৰে হৰণ কৰিলে কিমান হ'ব 22 হ'ব এতিয়া আমি 1 আৰু 2 সমীকৰণ দ্বয়ক যদি আমি সমাধান কৰোঁ কাৰণ এই দুটা আমাৰ দুটা চলক থকা সহ সমীকৰণ গতিকে সমীকৰণ দুটা আমি সমাধান কৰিলে এ আৰু ডি মান পাম আৰু এ আৰু ডি মান পালে আমি প্ৰথম তিনিটা পদ নিৰ্ণয় কৰিব পাৰিম এতিয়া আমি যিহেতু পদখিনি দুইখিনি ধনাত্মক গতিকে আমি কি কৰিব লাগিব বিয়োগ কৰিব লাগিব আমি 1 পৰা 2 মাইনাছ কৰি দিওঁ মাইনাছ কৰিবলৈ হ'লে আমি 1টো আগত পাতিব লাগিব এ প্লাছ 5D মাইনাছ 2ণ্ডটো এ প্লাছ 7D আকৌ এইফালে প্ৰথমটো 12টো আগত পাতা এইটো 22টো পিছত হ'ব যেতিয়া আমি সমীকৰণকেইটা পাই গ'লোঁ
সিহঁতক বিয়োগ কৰিবৰ কাৰণে সাজু কৰিলোঁ আৰু বিয়োগ কৰি আমি এতিয়া কি পামগৈ চোৱা, এইটোত কি হ'ব মাইনাছ টেন ওলালে, দুইফালৰ পৰা এ এ কটা গ'ল, ফাইভ ডি পৰা ছেভেন ডি গ'লে কিমান হ'ব মাইনাছ টু ডি, আৰু এইফালে থাকিলে টেন, উভয় পক্ষৰ নেগেটিভ চাইনটো কটা গ'ল, ডিৰ মান কিমান মই টুৱে দহ ঘন কৰি দিয়া কিমান পাবা পাঁচ, গতিকে আমি ডিৰ মান পাঁচ পালোঁ, গতিকে এটা মান আমাৰ নিৰ্ণয় হ'ল। আৰু ডিৰ মানটো তোমালোকে ওৱান আৰু টু দুয়োটা সমীকৰণৰ কোনোবা এটাত বহুৱাই দিলেই তোমালোকে এ মানটো উপলব্ধ হ'ব বা পাবা। এতিয়া তোমালোকে লিখা ডিৰ মান আমি ওৱানতে বহাওঁ, ওৱানত বহুৱাই পাওঁ কি পাওঁ এ মান পাম আমি, এতিয়া এ প্লাছ ফাইভ ইনটু ডি মান কিমান পাইছোঁ ফাইভ, ইকুৱেলটো সিফালে টুৱেলভ থাকিলে, গতিকে আমাৰ ইয়াৰ পৰা এ মান নিৰ্ণয় হৈ যাব। এ মান নিৰ্ণয় হোৱাৰ লগে লগে আমাৰ কি হ'ব, এইটো টুৱেণ্টি ফাইভ, এইটো হ'ল টুৱেলভ, এ মান কেনেকৈ পামগৈ টুৱেলভ মাইনাছ টুৱেণ্টি ফাইভ, এইটো প্লাছ টুৱেণ্টি ফাইভ আছে সমান চিনৰ সিফালে গ'লে এটা চিন বদলি যায় কিমান হ'ব মাইনাছ তেৰ মাইনাছ থাৰ্টিন। এতিয়া এ পিৰ তাৰমানে সমান্তৰ প্ৰগতিৰ তিনিটা তিনিটা পদ নিৰ্ণয়, প্ৰথম এ পিৰ প্ৰথম তিনিটা প্ৰথম তিনিটা পদ হ'ল তোমালোকে জানা এইবিলাক এ এ প্লাছ ডি এ প্লাছ টুৱাইছ ডি, এই তিনিটাতে তোমালোকে মানখিনি যদি পাতি দিয়া তোমালোকৰ আনচাৰটো ওলায়, এ মানে কিমান হ'ব মাইনাছ থাৰ্টিন, এইটো মাইনাছ থাৰ্টিন প্লাছ ডি তাৰমানে ফাইভ, ডি মানটো তোমালোকৰ ফাইভ আছিলে, আকৌ মাইনাছ থাৰ্টিন প্লাছ টু ইনটু কিমান হ'ব ফাইভ, এইটো কিমান ওলালেগৈ তোমালোকৰ, এইটো মাইনাছ থাৰ্টিন হৈ আছে তেৰৰ পৰা পাঁচ গ'লে মাইনাছ কিমান হ'ব এইট হ'ব, তাৰপিছত তোমালোকৰ এইটো কিমান হ'ব পাঁচ দুগুণ দহ হ'ব কিমান হ'ব মাইনাছ থ্ৰী, গোটেই মানকেইটাই তোমালোকৰ কিহত আহিলে মাইনাছত আহিলে, গতিকে তোমালোকৰ সমাধান হৈ গ'ল এ পিৰ প্ৰথম তিনিটা পদ আমি পালোঁ। এতিয়া আমি অন্তিম কুৱেশ্যন, অন্তিম নহয় কুৱেশ্যন নম্বৰ নাইনটিনটো এতিয়া আমি আৰম্ভ কৰোঁ। কুৱেশ্যন নম্বৰ নাইনটিন পঢ়ি দিছোঁ মই, ঊনৈছশ পঞ্চান্নব্বৈ চনত চন্দনাই পাঁচ হাজাৰ টকা বছৰেকীয়া দৰমহাত চাকৰি আৰম্ভ কৰিলে আৰু প্ৰতি বছৰে দুশ টকাকৈ বৃদ্ধি ইনক্ৰিমেণ্ট লাভ কৰিলে, কোন বছৰ তেওঁ দৰমহা সাত হেজাৰ টকা হ'বগৈ। এতিয়া তোমালোকে চোৱা, প্ৰথম তেওঁ দৰমহা যেতিয়া চাকৰি আৰম্ভ কৰিছিলে পাঁচ হাজাৰ টকা পাইছিলে, আৰু বছৰি বছৰি তেওঁৰ দৰমহাৰ লগত দুশ টকা বাঢ়ি যাব, দুশ টকাকৈ বছৰি বাঢ়িব, গতিকে পাঁচ হাজাৰ টকাটো পিছৰ বছৰত হ'বগৈ পাঁচ হাজাৰ দুশ টকা, তাৰ পিছৰ বছৰত আকৌ দুশ টকা বাঢ়ি পাঁচ হাজাৰ চাৰিশ টকা হ'ব, এসময়ত গৈ গৈ তেওঁৰ দৰমহা কিমান হ'বগৈ সাত হাজাৰ হ'বগৈ, গতিকে এইটো দেখা দেখি এটা সমান্তৰ শ্ৰেণীত, কাৰণ দুশ টকাকৈ সমানে বাঢ়ি গৈছে, এতিয়া দৰমহাটো এটা এ পি বা এ পি মানে হ'ল সমান্তৰ প্ৰগতি এ পি গঠন কৰিব, এতিয়া এ কিমান হ'ল ফাইভ থাউজেণ্ড, ডি কিমান হ'ল পাঁচ হাজাৰ দুশৰ পৰা পাঁচশ বিক কৰিলোঁ, এইটো ওলাই আছে দুশ টকাকৈ বৃদ্ধি, গতিকে দুশ পালোঁ, আৰু অন্তিম তাৰমানে এ এন মানে এন বছৰত, আমি কেই বছৰ সেইটো নাজানো উলিয়াব লাগিব, এন বছৰত আমাৰ সাত হাজাৰ টকা হ'ব এ এন মানে ছেভেন থাউজেণ্ড, সূত্ৰটো তোমালোকে এনতম পদৰ লিখি লোৱা এ এন ইকুৱেল টু এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি, লিখি লোৱাৰ পিছত তোমালোকৰ মানখিনি কি কি আছিলে, এ এন মানে ছেভেন থাউজেণ্ড, এ মানে হ'ল ফাইভ থাউজেণ্ড, এন মাইনাছ ওৱান আৰু ডি মান হ'ল টু হাণ্ড্ৰেড, ফাইভ থাউজেণ্ড টু ছেভেন থাউজেণ্ড ফালে পক্ষান্তৰ কৰি লৈ অনা, লৈ অনাৰ পিছত এইফালে কি থাকিব এন মাইনাছ ওৱান ইনটু টু হাণ্ড্ৰেড, এতিয়া বিয়োগ কৰাৰ পিছত কি পালোঁ টু থাউজেণ্ড পালোঁ, এন মাইনাছ ওৱান ইনটু টু থাউজেণ্ড এইফালে আছেই, এইফালৰ পৰা টু হাণ্ড্ৰেডটো যিহেতু এন মাইনাছ ওৱানৰ লগত পূৰণ হৈ আছে, পূৰণ হৈ থাকিলে টু হাণ্ড্ৰেডটোৱে আমি টু থাউজেণ্ডক কি কৰি দিব লাগিব হৰণ কৰোঁ, হৰণ কৰি এনেকৈ কৰিম যে জিৰ' জিৰ'কেইটা কাটি দিলা টুৱে টুৱেণ্টিক হৰণ কৰিলে কেইবাৰ যাব দহবাৰ যাব, এতিয়া এইফালে আমাৰ দহ থাকিলে সিফালে মাইনাছ ওৱানটো এইফালে গুচি আহি পেলাই কিমান কৰিলেহে টেন প্লাছ ওৱান ইকুৱেল টু এন, এতিয়া এনৰ মান কিমান পালোঁ ইলেভেন, তেতিয়া আমি ক'ব পাৰোঁ যে চন্দনাই যেতিয়া পাঁচ হাজাৰ টকাত চাকৰি আৰম্ভ কৰিছিলে তেওঁ সাত হাজাৰ টকা হ'বলৈ কেইবছৰ লাগিব এঘাৰ বছৰ লাগিব, গতিকে তেওঁ এটা কথা এতিয়া আমি লিখি দিব লাগিব শেষত যে এঘাৰ বছৰৰ এঘাৰতম এঘাৰতম বছৰৰ শেষত এঘাৰতম বছৰত তেওঁৰ দৰমহা কিমান হ'ব সাত হেজাৰ টকা হ'ব, সময়টো লাগে সাত বছৰ সাত হাজাৰ টকা হ'বলৈ তেওঁ কিমান বছৰ লাগিছিলে
এঘাৰ বছৰ লাগিছিলে। গতিকে আমাৰ এই প্ৰশ্নটো সম্পূৰ্ণ সমাধান হ'ল। এতিয়া আমাৰ এই প্ৰশ্নমালাটোৰ অন্তিমটো প্ৰশ্ন কুৱেশ্যন নম্বৰ 20 হাতত লৈছোঁ। কুৱেশ্যন নম্বৰ 20 মই পঢ়ি দিছোঁ। ৰামচৰণে কোনো এটা বছৰৰ প্ৰথম সপ্তাহত 5 টকা সঞ্চয় কৰিলে আৰু প্ৰতি সপ্তাহত সঞ্চয়ৰ ধন 1.75 টকাকৈ বঢ়াই গৈ থাকিল। এনতম সপ্তাহত তেওঁৰ সাপ্তাহিক সঞ্চয়ৰ পৰিমাণ 20.75 টকা হ'লে এনৰ মান নিৰ্ণয় কৰা। গতিকে ৰামচৰণে প্ৰথমতে 5 টকা জমা কৰিছিলে, তাৰ লগত পিছৰ সপ্তাহত আকৌ 1.75 টকা যোগ দিলে, তেওঁ পইচা বাঢ়ি পেলাই 6.75 টকা হ'ল। তাৰপিছৰ সপ্তাহত আকৌ 1.75 টকা, গতিকে 6.75 টকা হৈ আছিল নহয়, আকৌ 1.75 টকা, তাৰপিছতে 2টা হৈ গ'ল আৰু। ইয়াতে এটাহে আছিলে, এটা আকৌ 2টা হ'ল তৃতীয় সপ্তাহত, 8.50 টকা হ'ল। এনেকৈ গৈ গৈ তেওঁৰ কোনোবা এটা সপ্তাহৰ অন্তত 20.75 টকা হ'ল। গতিকে তেওঁৰ কেইসপ্তাহ লাগিছিলে 20.75 টকা হ'ল, তাৰমানে আৰম্ভণিত 5 টকা থৈ পেলাই এনেকৈ 1.75 টকা জমা কৰোঁতে কৰোঁতে 20.75 টকা হ'ল কেইসপ্তাহ লাগিছিলে। গতিকে এতিয়া এপি গঠন কৰিব, কাৰণ বৃদ্ধিটো বা জমা কৰা পইচা পৰিমাণটো একেটাই, মানে 1.75 টকা। এতিয়া ইয়াত তোমালোকে এ পালা, ডি পালা, ডিটো ডাইৰেক্ট 1.75 টকা বুলি লিখিলেও হ'ব বা 6.75 টকা 5টো বিয়োগ কৰি দেখালেও হ'ব। তাৰপৰা অন্তিম পদটো পালা 20.75 টকা, গতিকে এনতম পদৰ ফৰ্মুলা তোমালোকে লিখি ল'লা। লিখি লৈ মানবিলাক বহুৱাই দিয়া, এ এন মানে 20.75, এ মানে 5, এন মাইনাছ 1 আৰু ডি মানে 1.75। 5টো এইফালে লৈ আহিবা, সংখ্যা সংখ্যা ওচৰলৈ আহিব, এন মাইনাছ 1 × 7.75, 20.75 পৰা 5 টকাটো বিক কৰিলে হ'ব 15.75। তাৰপিছত এইফালে এন মাইনাছ 1 × 1.75, এতিয়া 1.75টো ইয়াৰ তললৈ লৈ গুচি আহা, যিহেতু ইনটো হৈ আছে, পূৰণ হৈ থাকিলে সদায় হৰণ হয়, কোনফালে হ'ব, তাৰ বিপৰীত ফালে থকা ৰাশিটো হৰণ কৰিব লাগিব, ইফালে থাকিলে এন মাইনাছ 1। এতিয়া আমাৰ কি কাম হ'লগৈ আৰু হৰণ কৰাৰ পিছত আমি কি পাম, হৰণ কৰাৰ পিছত আমি কি পাম সেইটো চাওঁ। আমি যিহেতু দশমিক চোৱা, দশমিক ল'ব সংখ্যাটো 2টা আগত আছে, হৰ সংখ্যাটো 2টা আগতে আছে, দশমিকটো উঠাই দিব পাৰি, 1575 হ'ব আৰু তলত হ'ব 175, ইফালে এন মাইনাছ 1। এইটো এইটো 9 বাৰ যাব, তোমালোকে পূৰণ কৰি চাবা, 175 লগত 9 পূৰণ কৰিলে 1575 হ'ব। গতিকে এইফালে 9 পালোঁ, সিফালৰ পৰা মাইনাছ 1টো প্লাছ 1 হৈ আহিলে, এনৰ মান পাই গ'লা, গতিকে এন ইকুৱেল টু 10। এতিয়া তেওঁৰ যে 20.75 হৈছিলেগৈ, হওঁতে কেইসপ্তাহ লাগিছিলে, গতিকে 10 সপ্তাহ লাগিছিলে, গতিকে 10 সপ্তাহৰ অন্তত তেওঁৰ মান হৈছিলেগৈ 20.75। আৰু তোমাক প্ৰশ্নত কৈছিলে যে এনৰ মান নিৰ্ণয় কৰা, গতিকে আমি এনৰ মান নিৰ্ণয় কৰিলোঁ, আমাৰ অনুশীলনটো সমাপ্ত হ'ল। এতিয়া আমি পিছৰ অনুশীলনী 5.3 আপলোড কৰিবলৈ গৈ আছোঁ।